Guwahati Ropeway, Brahmaputra Ropeway. মনোরম দৃশ্য যেহেতু গুৱাহাটীৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ উত্তৰ গুৱাহাটী যাবলৈ। এটা লাইন যোৱা এয়া এটা ফেৰী আমি দেখা পাইছোঁ, ফেৰী চলি আছে। ফ্লাইটৰ ওপৰেদি দেখা যায় ব্ৰহ্মপুত্ৰখন, কিন্তু বহুত সৰু। আজি ৰোপৱেৰ মাধ্যমেৰে এই ব্ৰহ্মপুত্ৰ আমি দেখা পাইছোঁ ওপৰেদি। মোৰ লগত আছে মোৰ বন্ধু ৰফিক। এইটো উৰ্বশী বুলি কয়। বানপানী হ'লে ইয়াৰ যদি এইটো ডুব যায় তেতিয়াহ'লে গুৱাহাটীখন ডুব যাব বুলি কয়। এইটো এটা মিটাৰ লেভেল হয়, পানীৰ লেভেল চোৱা যায় বানপানী হ'লে। উৰ্বশী দূৰৰ পৰা আমি দেখা পাইছিলোঁ, আজি ওচৰৰ ওপৰত দেখা পাইছোঁ, খুব ভাল লাগিছে। এয়া আমি ফেৰীৰ ওচৰলৈ আহি পাইছোঁ, ফেৰী আমাৰ ওচৰত, আমিও আহি পাইছোঁ। আমি উমানন্দৰ ওপৰেদি উমানন্দ মন্দিৰ ফেৰী আমি ওপৰলৈ দেখা পাইছোঁ, ফেৰীখন আমি ওপৰলৈ দেখা পাইছোঁ। এয়া উমানন্দ মন্দিৰৰ ওপৰেদি আমি মন্দিৰৰ ওপৰেদি মন্দিৰৰ ওপৰেদি উমানন্দ মন্দিৰ আৰু এটা এফালৰ পৰা আহি আছে। বেক ক্ৰছ কৰি আছে আৰু এটা আহি আছে এফালৰ পৰা আমাক। এয়া উমানন্দ আমি এৰি থৈ আহিছোঁ। বিশাল ব্ৰহ্মপুত্ৰ কোৱা যায়, সঁচাকৈ বিশাল ব্ৰহ্মপুত্ৰ। এতিয়াতো পানী শুকাইছে যিহেতু মাৰ্চ মাহ। এয়া আমি অন্য এটা ৰূপে ক্ৰছ কৰিছে, এই ক্ৰছ কৰি গ'ল চকা। হ্যালো।
Not worthy of the music, who and I are not worthy of fire. Six minutes already. Why is it? 5 minutes per hour. एक दिन इसका जाकिंग अनुभव करा जाए क्या हल्ला कर रहा है পার হয়ে গেল আমি ব্রহ্মপুত্র এই উত্তর পর আমি গেল এই রশিরে টানা যায় থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও প্লিজ সাবস্ক্রাইব দিস চ্যানেল থ্যাংক ইউ এয়া উত্তৰ পাৰত আহি এইটো ভিডিঅ'টো লোৱা গৈছে ইয়াৰ পৰা এইটো আমাৰ মেইন গুৱাহাটী আৰু এইটো উত্তৰ গুৱাহাটী
টিকেট কাউন্টার। থ্যাংক ইউ, বাই বাই, নেক্সট ভিডিওত আকৌ লগ পাম, থ্যাংক ইউ।